नमस्कार बंधु बान्धवी मैं राहुल और आपनलोक मोर चेनेल स्वागत जानसो। तो बंधु बान्धवी आज मैं आपनलोक नतुन खबर लैसो जो आपुनी जो मृत्युंजय एम्बुलेन्स सार्विस जब करेंपनारे सोनाली सूझ आई से आम गुवाहाटीर जी जिबिके इमार्जेन्सी मेनेजमेंट एंड रिसार्च इन्स्टिट्यूट आसे तार आपनर पद मुकुली हुई किहर कारण आपनर पायलट और EMTS माने आपुनी ड्राइवर और EMTS एटा EMTS र कारणे आपुना जिखन जेखिनि क्वालिफिकेशन लागबे आपुनी साइन्सर पर ग्रेजुएट करिले हबो आपुनी साइन्सर पर ग्रेजुएट करिले बेसी ভাল হয় আৰু আপোনাৰ বয়সটো 21 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব। লগতে আপোনাৰ পাইলট মানে আপুনি যদি ড্ৰাইভাৰৰ কাৰণে এপ্লাই কৰিব আপোনাৰ 20 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব। লগতে আপুনি হাই সেকেন্ডাৰী পাছ কৰাৰ লগতে আপোনাৰ এখন কমাৰ্চিয়েল লাইসেন্স থাকিব লাগিব। যদি আপোনাৰ কমাৰ্চিয়েল লাইসেন্স আছে তেনেহলে আপুনি ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। গতিকে আপুনি ইয়াৰ কাৰণে সিলেকশ্যন প্ৰসেছ তেওঁলোকে রিটেন টেস্ট কৰিব পাৰে বা পার্সোনেল ইন্টারভিউ লব পাৰে বা কোৱালিফিকেশনৰ ওপৰতে তেওঁলোকে সিলেকশ্যন কৰিব পাৰে হেতু তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিব। আৰু ইয়াত আপোনাৰ পদৰ সংখ্যা কোনো ধৰণৰ পদৰ সংখ্যা উল্লেখ কৰা নাই আৰু ইয়াৰ যিটো সার্ভিস হ'ব 108 মৃত্যুঞ্জয় এম্বুলেন্স সার্ভিসৰ কাৰণে হ'ব। আৰু আপুনি ইয়াৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে তেনেহলে আপোনাৰ যিখন বায়'ডাটা আছে আপুনি কম্পিউটাৰৰ পৰা বায়'ডাটাখন ধুনীয়াকৈ বনাই আপুনি এটা ইমেইল দিয়া আছে ইয়াত requirement@mre.in গতিকে ইয়াত আপোনালোকে চেণ্ড কৰি দিব। গতিকে এইটো ইমেইলত আপোনালোকে চেণ্ড কৰি দিব। গতিকে চেণ্ড কৰাৰ পিছত আপোনালোকৰ যদি আপুনি চিলেক্ট হৈতে তেনেহ'লে আপোনাৰ সেই ইমেইলটোতে আপোনালোকে আপোনাৰ কলিং লেটাৰ আহি যাব। আপোনাৰ কোনো ধৰণৰ অনলাইন এপ্লাই বা অফলাইন এপ্লাই কৰিব নালাগে। আপুনি ইমেইলৰ দ্বাৰা আপোনালোকে এপ্লাই কৰাৰ পিছত কি কৰিব লাগে তেওঁলোকে আপোনালোকক জনাই দিব। তেনেহ'লে বন্ধু বান্ধৱীসকল এইখন যদি আপুনি নিজে পঢ়ি চাব বিচাৰে সেইখন গতিকে আপুনি ইয়াৰ পৰা স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে নহ'লে এইখন মোৰ ডিছক্ৰিপশ্যন বক্সত আপোনালোকে লিংক পাই যাব তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। তো আজি ভিডিওটো ইমানতে সামৰিলোঁ। তো নেক্সট লগ হ'ম বেলেগ এটা ভিডিঅ'ত। জয় হিন্দ।